ওকে, সো আমি লাষ্ট ক্লাছৰ পৰা কি আলোচনা কৰি আছিলোঁ, আমাৰ হ'ল বিশেষকৈ পুঁজিবাদী বা কেপিটেলিজমৰ বিষয়ে আমি আলোচনা কৰি আছোঁ ন। সো ইতিমধ্যে আমি মিনিং অফ কেপিটেলিজম, বিভিন্ন ধৰণৰ ডেফিনেশ্যনছ, হিষ্ট্ৰী অফ কেপিটেলিজম ন, হাউ ইট গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট ইভালুৱেশ্যন ফ্ৰম ইউৰোপীয়ান হিষ্ট্ৰী টু ইণ্ডিয়ান হিষ্ট্ৰী ন, কেনেকৈ আহিলে, সেই গোটেইবোৰ আমি চালোঁ। লগতে আমি বিশেষকৈ তিনিজন দাৰ্শনিক, কাৰ্ল মাৰ্কছ, মাক্স ৱেবাৰ আৰু জোচেফ স্কপেটৰ তিনিজনৰ আমাৰ তেওঁলোকৰ যিটো দৰ্শন আছিলে, তেওঁলোকৰ যিটো ধাৰণা, আৰু বিভিন্ন সময়ত ধাৰণাবোৰ চেঞ্জ হৈ থাকে পুঁজিবাদক লৈ কিনে তেনেকুৱা হৈছে, সেইখিনি কথা আমি আলোচনা কৰিলোঁ ন। চ' আজি আমি একদম লাষ্ট যিটো সেই টপিক, এই টপিকৰ লাষ্ট আজি ক্লাছ কৰিম। আৰু আমি আজি ডিফাৰেণ্ট টাইপছ অফ কেপিটেলিজম ন, পুঁজিবাদৰ বিভিন্ন প্ৰকাৰ, ইয়াৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিম। আৰু মই স্ক্ৰীন শ্বেয়াৰ কৰি দিছোঁ, তোমালোকে ইয়াতে স্ক্ৰীণত চাবা। ওকে, চ' আমি আলোচনা কৰিম আজি ডিফাৰেণ্ট টাইপছ অফ কেপিটেলিজম ন। চ' পুঁজিবাদ বুলি ক'লে আমি বুজিছোঁ যে ইট ইজ একচুৱেলি প্ৰাইভেট অ'নাৰশ্বিপ অফ প্ৰপাৰ্টি। একেবাৰে সহজ সৰল শব্দত যদি ক'বলৈ যাওঁ ন, যিকোনো সম্পত্তিৰ যেতিয়া নিজীকৰণ হয়, নিজে হাতত যেতিয়া প্ৰডাকশ্যনটো থাকে, সেইটোৱে আমি পুঁজিবাদ বা কেপিটেলিজম বুলি কওঁ। কিন্তু কেপিটেলিজমৰ বিভিন্ন প্ৰকাৰ আছে, মানে বিভিন্ন ৰূপ আছে। মানে এই যিটো ধাৰণা পুঁজিবাদ ন, ব্যক্তিগত পুঁজিবাদৰ ধাৰণা ৰূপায়ণ কৰিব যাওঁতে ইমপ্লিমেণ্টেশ্যনত মানে কি হ'ল, বিভিন্ন ধৰণে বিভিন্ন ৰাষ্ট্ৰই বা বিভিন্ন সমাজত একচুৱেলি ইট ৱাজ ইমপ্লিমেণ্টেড ইন ডিফাৰেণ্ট ৱে ন, তেওঁলোকে এটা নিজৰ নিজৰ মডিফাই কৰি লৈছিলে। আৰু সেইকাৰণে কি হৈছে, বিভিন্ন ধৰণৰ বিভিন্ন ব্ৰাঞ্চেছ অফ কেপিটেলিজমৰ জন্ম হ'ল। চ' তাতে আমি কেইখনমান আজি মানে ইম্পৰ্টেণ্ট ব্ৰাঞ্চবোৰৰ আলোচনা কৰিম। প্ৰথমটো হ'ল ষ্টেট কেপিটেলিজম ন। ষ্টেট কেপিটেলিজম যেতিয়া আমি কওঁ, একচুৱেলি সেইটো এটা কণ্ট্ৰেডিক্টৰী ষ্টেটমেণ্ট নিচিনা লাগে। কাৰণ ষ্টেটৰ ইনভলভমেণ্ট কোৱাৰ লগে লগে কি হয়, বস্তুটো ছ'চিয়েলিষ্ট হৈ যায় ন, সমাজবাদী, মানে পাব্লিক চেক্টৰবোৰক বেছি গুৰুত্ব দিয়া হয়, যিটো আমি কনভেনশ্যনেলি ষ্টেট মানে ছ'চিয়েলিজম বুলি বুজোঁ ন, ষ্টেটৰ য'ত ইণ্টাৰফেৰেন্স থাকে। কিন্তু ষ্টেট কেপিটেলিজম মানে হ'ল এনেকুৱা এটা ধৰণৰ পুঁজিবাদ য'ত একচুৱেলি ষ্টেটে মানে ৰাষ্ট্ৰই ৰাজ্যই নিজে মানুহৰ এক্সপ্লইটেশ্যন কৰে, ৱৰ্কাৰবিলাকক মানে এক্সপ্লইট কৰে। দ্য টাৰ্ম ষ্টেট কেপিটেলিজম ইজ ফ্ৰিকুৱেণ্টলি ইউজ ইন টু ডিফাৰেণ্ট ৱেজ ন, দুই ধৰণে ইয়াত ব্যৱহাৰ কৰা হৈছে। এজ এন ইকনমিক ফৰ্ম ইন উইচ দ্য ষ্টেট পাৰফৰ্ম দ্য ৰ'ল অফ দ্য কেপিটেলিষ্ট এমপ্লয়াৰ, মানে ইয়াত কি হয়, ষ্টেট কেপিটেলিজমত যিটো ৰাষ্ট্ৰ থাকে, ৰাজ্য এখনে নিজে মানে চাকৰিত মালিকৰ যিটো পজিশ্যন সেইটো লৈ লয় ন, মালিক নিচিনাকৈ এক্ট কৰে। যেনেকুৱা প্ৰাইভেট কোম্পানীত কি হয়, এজন প্ৰাইভেট মালিক থাকিব ন, ৰিলায়েন্সে হওক বা ৱালমাৰ্ট হওক, কিন্তু ইয়াত কি হয়, ডাঙৰ ডাঙৰ কৰ্পৰেশ্যন থাকিব আৰু ৰাষ্ট্ৰৰ হাতত থাকিব, এইটো ৰাষ্ট্ৰহে চলাব, ৰাষ্ট্ৰই নিয়ন্ত্ৰণ কৰিব ন। এণ্ড ইট অলছ' এক্সপ্লয়েট দ্য ৱৰ্কাৰ, আৰু এনেকুৱা নহয় যে যিবিলাক ৱৰ্কাৰ, লেবাৰ ক্লাছ, শ্ৰমিকসকলক তেওঁ বহুত বেছি সুবিধা বা মানে তেওঁলোকৰ যিটো এটা প্ৰডাকশ্যনৰ কামত, যিটো আমি কওঁ ন, ছ'চিয়েলিজমত কি হয়, পাব্লিক চেক্টৰত কি হয় যে মেনেজমেণ্টত লেবাৰৰ মানে অংশদাৰিতা বা পাৰ্টিচিপেশ্যন থাকে, কিন্তু ষ্টেট কেপিটেলিজমত সেইটো হ'বলৈ দিয়া নহয়। আৰু ইয়াৰ এটা ভাল এক্সাম্পল হ'ল চাইনাত, যদিও চাইনা নিজকে কমিউনিষ্ট কাণ্ট্ৰি বুলি কয় ন, চাইনাত একচুৱেলি এটা দলৰহে ৰুল থাকে ন, ইটছ এ ওৱান পাৰ্টি ছিষ্টেম, এইটো হ'ল কমিউনিষ্ট পাৰ্টি, চাইনা, কিউবা, ভিয়েটনাম। কিন্তু চাইনা যিটো তোমালোকে ইকনমি চোৱা ন, সেইটো একচুৱেলি ষ্টেট কেপিটেলিজম হয়। যিমান ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী আছে, আৰু আমি চাইনিজ বস্তুটো আমি ইউজ কৰিয়ে থাকোঁ ন, এতিয়াও কৰি আছোঁ, যদিও সিহঁতৰ প্ৰাইভেট মালিক থাকিব পাৰে, কিন্তু গোটেই বস্তুটো একচুৱেলি ষ্টেটে কণ্ট্ৰল কৰে ন, ষ্টেট ৰেগুলেটেড হয়, সেইকাৰণে এইটো ষ্টেট কেপিটেলিজমৰ এটা বহুত ধুনীয়া এক্সাম্পল বুলি আমি ক'ব পাৰোঁ। আৰু তাৰপিছত দ্য টাৰ্ম ৰিফাৰ্ছ টু এন ইকনমিক ছিষ্টেম ডেট ইজ নৰ্মেলি কেপিটেলিষ্ট, সেইটো ইম্পৰ্টেণ্ট হয় দেই, এই লাইনটো যদি চোৱা তোমালোকে। দ্য টাৰ্ম ৰিফাৰ্ছ টু এন ইকনমিক ছিষ্টেম ডেট ইজ নৰ্মেলি কেপিটেলিষ্ট such that private owners gain the profit from an economy where decisive research and development is done or subsidized in the public sector at public cost. এইটো চাইনা এটা ফাইন এক্সাম্পল ন, যদি যিবিলাক আমি ইউজ কৰিছোঁ ধৰি লোৱা চাইনিজ বস্তুবিলাক, MIA হওক বা হুৱাই, চ' সেইবোৰত কি হয়, তেওঁলোকৰ এটা নিজস্ব হেৰি আছে, মালিক থাকে সিহঁতৰ ন, এটা কোম্পানী থাকে, এটা কৰ্পৰেশ্যন হয়, কিন্তু যিবোৰ মানে তাত টেক্স ৰেহাই দিয়া হয়, বহুত ডাঙৰ ধৰণে দিয়া হয় ন, আৰু গভৰ্ণমেণ্টৰ শ্বেয়াৰ থাকে, চ' সেইটো আমি কমপ্লিটলি প্ৰাইভেট বুলি নহয়, সিহঁতে ষ্টেট অ'নাৰশ্বিপ থাকিব তাত। চ' ডেট ইজ দ্য প্ৰব্লেম উইথ ষ্টেট কেপিটেলিজম। আৰু নেক্সটটো হ'ল যিটো আমি মানে ফ্ৰিকুৱেণ্টলি ইউজ কৰোঁ বা দেখিবলৈ পাওঁ,
বিশেষকৈ আমাৰ ইণ্ডিয়াত আজিকালি বহুত বেছি হৈছে সেইটো হ'ল কৰ্পৰেট কেপিটেলিজম ন, যিবোৰ কৰ্পৰেটবোৰ, কৰ্পৰেট মানে কি, ডাঙৰ ডাঙৰ কিছুমান ইণ্ডাষ্ট্ৰি থাকিব ন, অকল সিহঁতে এটা ছেক্টৰ নহয়, এনেকুৱা নহয় যে অকল এটা বস্তুহে প্ৰডিউচ কৰে, নহয় সিহঁতে বহুত বিভিন্ন ধৰণৰ প্ৰডিউচ কৰে। যেনেকুৱা আজিকালি বহুত ৰিচেণ্টলি এটা কোম্পানী বহুত উঠিছে ন, সেইটো হ'ল পতঞ্জলি। পতঞ্জলি এটা আগত কি আছিলে, প্ৰথম মেডিচিন বা হাৰ্বেল মেডিচিনৰ কোম্পানী হিচাপে ষ্টাৰ্ট কৰা হৈছিলে, লাহে লাহে কিন্তু সকলো বস্তু এতিয়া ইভেন ড্ৰেছ কাপোৰৰ হেৰিটো আহিছে, আৰু মই শুনিছিলোঁ চিম কাৰ্ডো বনাব বোলে। চ' তেনেকুৱা ধৰণৰ কি হয়, এই যে ডাঙৰ ডাঙৰ কোম্পানীবোৰ, ইণ্ডিয়াত আমাৰ এক্সাম্পল আছে ন, ইণ্ডিয়াৰ ডাঙৰ কোম্পানী হ'ল ৰিলায়েন্স, ইভেন টাটাও এটা বহুত ডাঙৰ কোম্পানী, অকল টাটাই মটৰ পাৰ্টছ, একচুৱেলি মটৰৰ পৰা ষ্টাৰ্ট হৈছিলে টাটা, মটৰ পাৰ্টছ আৰু আয়ন ৱেৰ, টাটাৰ বিগিনিং একচুৱেলি লোহাৰ কোম্পানী আছিলে ন, আইৰণ এণ্ড ষ্টীল, যিটো জামছেদপুৰ টাটানগৰ বুলি কোৱা হয়, লাহে লাহে কিন্তু মটৰত সোমালে, তাৰপিছত এয়াৰলাইন্স, টিভি চেনেল, বিভিন্ন ধৰণৰ সিহঁতৰ মানে ষ্টেক হোল্ডাৰ থাকে বিভিন্ন কোম্পানীত, সেইবোৰ কৰ্পৰেট। আৰু তেনেকৈ বিশ্বত যদি তোমালোকে চাবলৈ যোৱা, কেইখনমান কৰ্পৰেটে একচুৱেলি গোটেই ৱৰ্ল্ডখন চলাইছে ন, আমি জানো এমাজন, জেফ বেজোস বিশ্ব আটাইতকৈ ধনী মানুহ বৰ্তমান, মাইক্ৰ'ছফ্ট, সেইবোৰ হ'ল কৰ্পৰেশ্যনছ, তেওঁলোকে বিভিন্ন ষ্টেক হোল্ডাৰ্ছত মানে পইচা লগায় আৰু তেওঁলোকে একচুৱেলি চৰকাৰবোৰৰ নিয়ন্ত্ৰণ কৰিব পাৰে। চ' দিছ ইজ দ্য ওৱান অফ দ্য ফাষ্টেষ্ট ইভলভিং টাইপ অফ কেপিটেলিজম, কৰ্পৰেট কেপিটেলিজম। তাৰপিছত আমি আহোঁ যিটো ভাৰতত বহুত বছৰ ধৰি আছিলে ন, আমি প্ৰায় নেহৰুৰ দিনৰ পৰা আৰম্ভ কৰি 1980s বা 90s লৈকে, বিশেষকৈ যেতিয়া নৰসিংহ ৰাও প্ৰাইম মিনিষ্টাৰ আছিলে, তাৰপিছত নাইকিয়া হৈ গ'ল, আমাৰ যিটো ছিষ্টেম ইকনমি আছিলে, অৰ্থনীতিটো আমি কি বুলি কৈছিলোঁ, মিক্স ইকনমি। আৰু মিক্স ইকনমিয়ে হ'ল এক ধৰণৰ মিক্স কেপিটেলিজম। মিক্স কেপিটেলিজমত কি থাকিব, ইয়াতে ষ্টেট মানে ৰাষ্ট্ৰ অংশদাৰিতাও থাকিব ন, কিছুমান ক্ষেত্ৰত ৰাষ্ট্ৰই কি কৰিব পাৰে, এই ডাঙৰ ডাঙৰ কৰ্পৰেশ্যনবোৰক, যিবোৰ পাব্লিক কৰ্পৰেশ্যনছ ন, হিউজ প্ৰাইভেট কৰ্পৰেশ্যনছ, তেওঁলোকৰ ৰেগুলেশ্যন যিটো নিয়ন্ত্ৰণ, সেইটো কাম কিন্তু ৰাষ্ট্ৰৰ দ্বাৰা হয়, মানে ষ্টেট ফৰ্মুলেট চাৰ্টেইন লজ টু ৰেগুলেট দিছ কৰ্পৰেশ্যনছ, বোথ পাব্লিক এণ্ড প্ৰাইভেট। So this type of capitalism existed in India, ইটো আছিলে, এতিয়া নাই, সেইকাৰণে existed বুলি কোৱা হৈছে। It is an economy where the state and the private sector direct the economy, reflecting characteristics of both market economies and planned economy. মই যিটো ক'লোঁ ন, দুই ধৰণৰ, এটাতো ইয়াত প্ৰাইভেট যিটো ইকনমি থাকে আমাৰ, প্ৰাইভেট কেপিটেলিজম বা কৰ্পৰেট কেপিটেলিজম, সেই ধৰণৰ ফিচাৰ্ছো থাকিব পাৰে, আৰু প্লান্ড ইকনমি যিটো আমাৰ, আমি ফাইভ ইয়াৰ প্লান বুলি কৈছিলোঁ, আজিকালি সেইটো উঠাই দিলে, নীতি আয়োগ হৈ গ'ল। চ' ফাইভ ইয়াৰ প্লানত কি হয়, ষ্টেটে একচুৱেলি প্লান কৰি দিয়ে যে আমি কি ধৰণে আগবাঢ়িম, সেইটো ফ্ৰী প্লানিং নহয় ন। চ' সেই গোটেই বস্তুখিনি ইয়াত কিন্তু এই মিক্স কেপিটেলিজমত থাকিব পাৰে, দেটছ ৱাই ইট ইজ মিক্স কেপিটেলিজম। দ্য টাৰ্ম এৰ'জ ইন দ্য কনটেক্স অফ পলিটিকেল ডিবেট ইন দ্য UK, মষ্ট ইকনমিজ কেন বি ডিছক্ৰাইব এজ মাৰ্কেট ইকনমিজ উইথ ষ্ট্ৰং ৰেগুলেটৰী অভাৰচাইট। আৰু এই বস্তুটো ক'ৰ পৰা আহিছিলে, বেছিকৈ ইউনাইটেড কিংডম বা যিটো আমি গ্ৰেট ব্ৰিটেইন, ইংলেণ্ড বুলি কওঁ, তাৰ পৰা আহিছিলে ন। আৰু ইয়াত কি হয় যে মাৰ্কেট ইকনমি, মাৰ্কেটক ৰেগুলেট কৰাৰ কাৰণে, কাৰণ আমি দেখিছোঁ বিশ্বযুদ্ধৰ পিছত কি হ'ল, ইংলেণ্ডৰ এটা সমস্যা হ'ল যে খুব মন্দা অৱস্থা আহি গ'ল ন, ডিপ্ৰেশ্যন হৈ গ'ল। চ' এই ধৰণে তেতিয়া দেখিলে যে ৰাষ্ট্ৰৰ মানে অংশদাৰিতা খুব জৰুৰী, কাৰণ ইংলেণ্ড বা আমেৰিকাত কি আছিলে, ষ্টেট মানে ৰাষ্ট্ৰ ইমান ধ্যান দিয়া নাছিলে মাৰ্কেটৰ, মাৰ্কেট ৱাজ ফ্ৰী মাৰ্কেট ন, লিবাৰেল মাৰ্কেট, উদাৰবাদী এটা ব্যৱস্থা আছিলে। কিন্তু তাত তেওঁলোকে লক্ষ্য কৰিছে যে নহয়, ৰাষ্ট্ৰৰ অংশদাৰিতা এটা লাগিব, ষ্টেট উইল হেভ টু ৰেগুলেট দ্য মাৰ্কেট ইন চাম ফৰ্ম। চ' তেনেকৈ এই বস্তুটো মিক্স ইকনমি বা মিক্স কেপিটেলিজমৰ ধাৰণাটো আহিছিলে। দ্য বেচিক আইডিয়া অফ মিক্স ইকনমি ইজ দেট মিনছ অফ প্ৰডাকশ্যন এণ্ড মেইনলি আণ্ডাৰ প্ৰাইভেট অ'নাৰশ্বিপ। সেইটো ভালকৈ চাবা যে মেইন আইডিয়াটো হ'ল যে বেচিক যোনটো প্ৰডাকশ্যন সেইটো প্ৰাইভেট থাকিব, আৰু মাৰ্কেট ৰিমেইনছ ডমিনেণ্ট ফৰ্ম অফ ইকনমিক কৰ্ডিনেশ্যন ন। আৰু মাৰ্কেটত কিন্তু তেতিয়া বস্তুটো তেওঁলোকে ওলাই দিব বজাৰত, বজাৰৰ মানে নিয়ন্ত্ৰণটো একচুৱেলি চৰকাৰে কৰিব পাৰিব। চ' তেওঁলোকৰ ছাপৰ্টাৰবিলাকৰ নাম ইয়াত দিয়া হৈছে, তোমালোকে পিছত চাব পাৰিবা। তাৰপিছত আমি আহিছোঁ পষ্ট কেপিটেলিজম। পষ্ট মানে উত্তৰ বুলি যিটো কওঁ ন, আমি উত্তৰ আধুনিকতাবাদ বা পষ্ট মডাৰ্ণিজম যিটো শব্দ আছে, উত্তৰ পষ্ট লিবাৰেলিজম, উত্তৰ উদাৰবাদ। চ' তেনেকৈ পষ্ট কেপিটেলিজম হ'ল এটা এনেকুৱা অৱস্থা, মানে কেপিটেলিজমৰ পিছৰ অৱস্থাটো, কাৰণ আমি প্ৰায় 200 বছৰৰ পৰা কেপিটেলিজম যিটো আমাৰ সাংঘাতিক ধৰণে এটা আহি গৈছে ন, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, তাৰপিছত মডাৰ্ণিজম, চ' লগতে কেপিটেলিজমটো সদায় আছিলে।
So the name itself denotes that it came into exist after colonial period. No, because colonial period or capitalism is a golden period. We have covered it, no, 40s, 50s, or 60s. So some of the philosophers came out through spontaneous evolutionary process as capitalism became obsolete. So बहुत डार्विनी खोकले ये हमारे साथ की कॉलेज न होए. इतना जो है तो ये वाला उपनिवेशी टेक खोकल असली है ना. Those colonial countries they became independent. So some philosophers thought कि सुमान economists खोकले कॉलेज न होए. कि actually capitalism अंतर है प्रोजेक्ट इतना जो है तो colonialism नहीं क्या होएगा. Others while others have proposed models to intentionally replace capitalism. और बहुत है फैबिलेज़ capitalism को हमें replace करें बोले की बात. It refers to a hypothetical future. So post means what is the uttar? We have to reach that stage. We will have to reach that stage. We haven't reached it yet. So it's a hypothetical future. It's a kalpanik bhavishya. After capitalism. In post-capitalism, people do not live. It is important. People do not live for the sake of economy. But the economy of private profit and flat self-enrichment based on alienation of the turnover from labor to others. So, what is it? People do not live for the sake of economy. It means authority, money. But the economy of private profit and flat self-enrichment. It means that the economy is not good for the economy. It means based on alienation of the turnover from labor of others. So, it is a good thing to see. So techno-capitalism, it's a name of the technology and capitalism. I'm looking at productive business, as it is called the internet or the 21st century is the century of knowledge. It's a knowledge, technological knowledge. So technology and capitalism, I'm going to buy a daily. Kidhone Hodai, our model, he was changed with a kind of technology. Kiman speed of sensors, 2G, 3G, 4G, 5G, I say. So tenake ei technology karone jitu capitalism eta probhab bahi goisile. So heitu concept to actually techno capitalism boli koa hoy. It is the new version of capitalism that generates new forms of corporate organization designed to exploit intangible such as creativity and new knowledge. Khub important statement eta koa hoyse no je ei technology karone ki hoyse jitu capitalism punjibade eta notun rup eta loise. এই যে নলেজ ক্রিয়েটিভিটি না আমি প্রায় দেখিবলৈ পাওঁ তোমালোকে দেখিছা চাগে ইউটিউবত যে বিভিন্ন ধৰণৰ চেনেল আহি গ'ল ন আগতে মানুহে নিজে ঘৰত মানে ৰান্ধিছিলে বা নিজে এটা আইডিয়া লগাইছিলে কিন্তু এতিয়া কি হয় তেওঁলোকে ইউটিউবত ভিডিঅ' দি দিয়ে সেইকাৰণে বহুত মানুহে এইটো চাই চাইহে কাম কৰিব ল'লে তেওঁলোকে মানে নিজে আইডিয়াটো নাইকিয়া হ'ল আৰু কিছুমানে কিন্তু বহুত প্ৰফিট কৰিলে কিছুমান ইউটিউব চেনেল বা কিছুমান তেনেকৈ টেকনলজিকেলি বেষ্ট চেনেলবোৰৰ কিন্তু নতুন নতুন ধৰণৰ আইডিয়া দি তেওঁলোকে মানে বহুত ৰিচ হৈছে আৰু ধনী হৈছে So it is the exploitation of creativity and knowledge. Agote jodi labor exploit korisile no shromik hokolor ki korisile jitu physical labor exploit korisile industrialist bilake kintu aji tarikhor jebu capitalist tenoi ki kore amar creativity or knowledge ok exploit kore. In general sense the term denotes the importance of advanced technology in the economy. So hetu hol tomar techno capitalism. Tar pisot ahigol welfare capitalism. সেইটো মানে ক্ৰনলজিকেলি ইয়াত নাই দিয়া তোমালোকে এনেকুৱা নাভাবিবা যে ইয়াৰ পিছত এইটো আহিছিলে তেনেকুৱা নহয় আমি জাষ্ট বিভিন্ন ধৰণৰ পুঁজিবাদৰ বিভিন্ন যিটো ব্ৰাঞ্চেছ বা ডিফাৰেণ্ট কাইণ্ডছ অফ কেপিটেলিজম সেইটোৱে আজি আমি আলোচনা কৰি আছোঁ আৰু ৱেলফেয়াৰ কেপিটেলিজম এই নামৰ পৰা আমি গম পাইছোঁ ন আৰু এই যিটো টাৰ্ম যিটো ধাৰণা প্ৰথমবাৰ কোনে ব্যৱহাৰ কৰিছিলে ইট ৱাজ ফাৰ্ষ্ট ইউজ বাই গুষ্টাভ স্কমলাৰ টু ডিছক্ৰাইব ৱেলফেয়াৰ অফ ৱৰ্কাৰ্ছ এণ্ড দ্য পাব্লিক ভায়া ছ'চিয়েল লেজিছলেশ্যন এমং আদাৰ মিনছ অফ প্ৰডাকশ্যন এই ৱেলফেয়াৰ কেপিটেলিজমৰ কিছুমান বৈশিষ্ট্য আমি কিন্তু ভাৰতত দেখিবলৈ পাওঁ ভাৰত বা অন্যান্য যিবোৰ মানে ছাউথ এছিয়ান কাণ্ট্ৰিজ আমি ইয়াত দেখিবলৈ পাওঁ ন যেনেকৈ ধৰি লোৱা আমাৰ ভাৰতত কি থাকে টেক্সেশ্যন ব্যৱস্থা টেক্স দিব লাগে ধনী মানুহে টেক্স দিব লাগে আৰু টেক্সৰ পইচাটো কিহত ব্যৱহাৰ হয় দুখীয়া মানুহৰ কাৰণে যিবিলাক মাৰ্জিনেলাইজ ছ'চাইটি ছেকশ্যন অফ ছ'চাইটি তেওঁলোকক উদ্ধাৰৰ কাৰণে মানে ইউজ কৰা হয় ন যেনেকৈ আমাৰ ফ্ৰী ৰেচন ফ্ৰী মানে যিবিলাক বস্তু দিয়া হয় ছাবচিডাইজ ফ্ৰী এডুকেশ্যন সেইবোৰৰ কাৰণে বহুত বস্তু কেপিটেলিষ্টৰ পৰা লোৱা হয় আৰু ইউজ কৰা হয় যিটো আমি একচুৱেলি ৱেলফেয়াৰ কেপিটেলিজম বুলি ক'ব পাৰোঁ It was centered in industries that employed skilled labor and peaked in mid-20th century. So, yeah, itihakor kotha koa hoise je kor pa ahile gote dharona tu. Eta amak iman nalage. So, it denotes the portion of compensation paid with healthcare and shifted from employer-funded contributions. Eta ami diu no pray je kole sakorial manu deol amar sakori pora eta onko kati dia hoy. Aru ami bibhinno dhoroner pension scheme LIC hebo to dibo laga hoy. So, hetuke actually welfare capitalism boli koa hoise. তাৰপিছত আৰু এটা ধৰণৰ কেপিটেলিজম আমি ইয়াত আলোচনা কৰিম সেইটো হ'ল লেট কেপিটেলিজম বা যিটো লেট কি অহা হয় ন পিছৰ যিটো
পিছৰ কেপিটেলিজম বুলি কোৱা হৈছে। বিশেষকৈ প্ৰথম বিশ্বযুদ্ধৰ পিছৰ পৰা যিটো এটা নতুন ধৰণৰ বিশ্বত চিন্তাধাৰা আৰম্ভ হৈছিলে সেইটোকে লেট কেপিটেলিজম নাম দিব বিচৰা হৈছে। লেট কেপিটেলিজম ইজ ওৱান অফ দ্য ডমিনেণ্ট টাইপছ অফ কেপিটেলিজম। দ্য টাৰ্ম ৱাজ ফাৰ্ষ্ট ইউজ বাই ৱেৰ্নাৰ চম্বাৰ্ট। দ্য টাৰ্ম বিগেন টু বি ইউজ বাই ছ'চিয়েলিষ্ট। আৰু এই টাৰ্মটো একচুৱেলি কোনে ইউজ কৰিছিলে প্ৰথমবাৰ? ৱেৰ্নাৰ চম্বাৰ্ট, যোনে এজন ছ'চিয়েলিষ্ট আছিলে, সমাজবাদী। তেওঁলোক পুঁজিবাদী মানুহ নাছিলে, কিন্তু সমাজবাদী আছিলে। সমাজবাদীয়ে বিশ্বযুদ্ধৰ পিছৰ ফালৰ যিটো অৱস্থা হ'ল ন, মন্দাৱস্থা হৈছিলে 30s আৰু 40s সময়ত, তেতিয়া কিন্তু এই টাৰ্মটো খুব পপুলাৰ হ'ল। আৰু থিয়'ডৰ আদৰ্ণ, তেওঁ এজন বিখ্যাত সমাজবিদ, তেওঁ কিতাপ লিখিছিলে লেট কেপিটেলিজম, আৰু ইয়াৰ মানে এইটো 1968 প্ৰকাশ পাইছিলে, বা তেওঁ যদি স্পীচ দিছিলে তাতে এই আইডিয়াটো প্ৰকাশ পাইছিলে লেট কেপিটেলিজমৰ, মানে ইণ্ডাষ্ট্ৰিয়েল ছ'চাইটিৰ পিছৰ কেপিটেলিজম। আমি প্ৰায় 20th century বা 19th century অন্তৰফালে দেখিছোঁ ন, ইণ্ডাষ্ট্ৰিয়েল ছ'চাইটি এটা পিক এটা পাইছিলে, তাৰ পিছৰ কি হ'ব সেইটো আইডিয়াটো তেওঁ লেট কেপিটেলিজম বুলি কৈছিলে। দ্য টাৰ্ম ইজ ইউজ বাই নিউ মাৰ্কচিষ্ট, যিসকল নব্য মাৰ্ক্সবাদীসকল ন, তেওঁলোকে প্ৰায় 1945ৰ পিছত, কাৰণ 1945 মানে বিশ্বযুদ্ধ তেতিয়া শেষ হৈছিলে ন, আৰু সেইটো কেপিটেলিজমৰ কাৰণে এটা গল্ডেন যুগ আছিলে বুলি ক'ব বিচাৰে বহুতে। চ' বহুতে এই শব্দটো নিউ কেপিটেলিজম বুলি কয়, লেট কেপিটেলিজম বুলি নকয়, নিউ কেপিটেলিজম বুলি কয়, কিন্তু আইডিয়াটো একে হয়। চ' তাৰপিছত আমি আহিলোঁ এনাৰ্কো কেপিটেলিজম ন। চ' এনাৰ্কো কেপিটেলিজম কি হয়? এনাৰ্কো কেপিটেলিজম কিহৰ কাৰণে আৰ্গিউ কৰে যে এনাৰ্কো মানে কি, অৰাজক ন, যিসকল অৰাজক, তেওঁলোক কোনো ধৰণৰ নীতি নিয়ম নিবিচাৰে। এনাৰ্কি শব্দটো সেইটোৱে বিচাৰে যে অৰাজকতা। চ' এনাৰ্কো কেপিটেলিজম মানে কি, দে আৰ্গিউ ফৰ এ ছ'চাইটি বেছড অন ভলেণ্ট্ৰি ট্ৰেড অফ প্ৰাইভেট প্ৰপাৰ্টি। ভলেণ্ট্ৰি মানে একদম ভলেণ্ট্ৰিভাৱে, স্বেচ্ছা মানে সেৱা বুলি যেতিয়া আমি কওঁ ন, যে মানুহৰ ওপৰত কোনো ৰুলছ ৰেগুলেশ্যন জাপি দিব নালাগে ৰাষ্ট্ৰৰ দ্বাৰা, সমাজৰ দ্বাৰা। মানুহে যেতিয়া বেপাৰ কৰে, বেপাৰ বাণিজ্যত মানুহে এটা মুক্তভাৱে কৰিব লাগিব ন। মই যদি নিজৰ লেবাৰ দিব বিচাৰিছোঁ, ইফ আই ৱান্ট টু গিভ মাই ছাৰ্ভিচ টু সমৱান, চ' মই কিমান দাম ল'ম, মই কিমান হাজিৰা ল'ম, এই কথাখিনি এই দুজন মানুহৰ মাজতে হ'ব লাগিব, এমপ্লয় এণ্ড দ্য এমপ্লয়াৰ, মানে যোনে মোক চাকৰি দিব আৰু যাক মই নিজৰ কৰ্ম, নিজৰ যিটো মানে ফিজিকেলে হওক বা মেণ্টেল লেবাৰ প্ৰদান কৰিম। চ' ইট মিনচ ভলেণ্টিয়াৰ ট্ৰেড অফ প্ৰাইভেট প্ৰপাৰ্টি এণ্ড ছাৰ্ভিচেছ ইন অৰ্ডাৰ টু মিনিমাইজ কনফ্লিক্ট ৱাইল মেক্সিমাইজিং ইণ্ডিভিজুৱেল লিবাৰ্টি এণ্ড প্ৰস্পেৰিটি। চ' তেওঁলোকে বেছিকৈ গুৰুত্ব দিব বিচাৰিছিলে ব্যক্তি স্বাধীনতাৰ ওপৰত এণ্ড প্ৰস্পেৰিটি, মানে সকলো মানুহৰ প্ৰগতি হ'ব লাগে। চ' এনাৰ্কো কেপিটেলিজম ৰিকগনাইজেছ চেৰিটি এণ্ড কমিউনেল এৰেঞ্জমেণ্ট এজ পাৰ্ট অফ চাম চেম ভলেণ্টিয়াৰ এথিক। আৰু তেওঁলোকে ক'ব বিচাৰে যে লগতে আমি যদিও মানে ফ্ৰী উদাৰবাদী ধাৰণাটো তেওঁলোকে সমৰ্থন কৰিছে, যদিও কৈছে যে চেৰিটি মানে দান ভাৱনা, মানুহৰ প্ৰতি সহানুভূতি এটা থাকিব লাগিব ন সমাজত। চ' সেই বস্তু থাকিলেহে সমাজখন ভালকৈ চলিব বুলি তেওঁলোকে ক'ব বিচাৰিছিলে। আৰু ইয়াৰ ৱেল নন ভাৰ্চন কোনে দিছিলে? মোৰে ৰুডবাৰ্ট, মোৰে ৰুডবাৰ্ট নাম, মিড 20th century তেওঁ এই ধাৰণাটো দিছিলে। চ' সেইটো আছিলে তোমাৰ এনাৰ্কো কেপিটেলিজম। হি ইউজ দ্য টাৰ্ম টু ডিষ্টিংগুইছ হিজ ফিলছফি ফ্ৰম এনাৰ্চিজম দেট অপ'জেছ প্ৰাইভেট প্ৰপাৰ্টি এজ ৱেল এজ টু ডিষ্টিংগুইছ ইট ফ্ৰম অফ ইণ্ডিভিজুৱেলিষ্ট এনাৰ্চিজম। তাৰমানে হি ইউজ দ্য টাৰ্ম টু ডিষ্টিংগুইছ হিজ ফিলছফি ফ্ৰম এনাৰ্চিজম দেট অপ'জেছ প্ৰাইভেট প্ৰপাৰ্টি। তাৰমানে আৰু এটা টাৰ্ম, এটা ধাৰণা অলৰেডি আছিলে, সেইটো হ'ল এনাৰ্চিজম। এনাৰ্চিজমে কি কয় যে কোনো ধৰণৰ ব্যক্তি স্বাধীন, ব্যক্তি মানে সম্পত্তি থাকিব নালাগে, মানে এজন ব্যক্তিৰ মানে প্ৰাইভেট প্ৰপাৰ্টি থাকিব নালাগে, অপ'জ কৰিছিলে এনাৰ্চিজমে। কিন্তু তেওঁ ক'ব বিচাৰে যে এইটো এনাৰ্চিজম নহয়, তেওঁলোকে এটা বেলেগ ধৰণৰ ইকনমিক এনাৰ্চিজমৰ কথাহে ক'ব বিচাৰিছে। ভেৰিয়াছ থিয়ৰিজ ডিফাৰ ডু চিমিলাৰ লিগেল ফিলছফিজ ইউজ কাম আণ্ডাৰ এনাৰ্কো কেপিটেলিজম। আমি ইমান আলোচনা কৰিব নালাগে, জাষ্ট কাইণ্ড অফ কেপিটেলিজমটো জানিলে হ'ল। চ' লেট আছ মুভ অন টু এনাদাৰ কাইণ্ড অফ কেপিটেলিজম উইচ ইজ নিউ কেপিটেলিজম। চ' ইট ইজ এন ইকনমিক আইডিয়লজি উইচ ব্ৰিংছ টুগেডাৰ চাম ৰুডিমেণ্টছ অফ কেপিটেলিজম। ইট কেম ইন টু এক্সিষ্ট আণ্ডাৰ দ্য ৱৰ্ল্ড ৱাৰ ওৱান এণ্ড বিফৰ ৱৰ্ল্ড ৱাৰ টু ন। চ' নিউ কেপিটেলিজমটো কি হ'ল? এইটো আকৌ মই ক'লোঁ ন, নব্য যিটো উদাৰবাদ আমি বুলি কওঁ, নব্য উদাৰবাদ বা নিউ লিবাৰেলিজম একেধৰণৰ ধাৰণা, সেইটো হ'ল নিউ কেপিটেলিজম। চ' ইট ইজ এন ইকনমিক আইডিয়লজি উইচ ব্ৰিংছ টুগেডাৰ চাম ৰুডিমেণ্টছ অফ কেপিটেলিজম ন। এইটো কেপিটেলিজমৰ পৰা এটা আহিছে, বিশেষকৈ ৱৰ্ল্ড ৱাৰ বা ৱৰ্ল্ড ৱাৰ, প্ৰথম ৱৰ্ল্ড ৱাৰৰ পিছত আহিছিলে, এণ্ড ইট ৱৰ্ল্ড ৱাৰ, দ্বিতীয় ৱৰ্ল্ড ৱাৰলৈকে সেইটো আছিলে ধাৰণাটো। The term was first used by Leo Michelson in the late 1950s and early 60s. It was popularized in the English by the Marxist Ernest Mandel in his work. No, so it was a bikhyat Marxbadi lekhak asile Ernest Mandel. So, tewe ei shobdo tu basically byabohar korisile.
আৰু কিহৰ ক্ষেত্ৰত কৰিছিলে ইন দ্য 1970s মাইকেল মিলাৰ ষ্টাৰ্টেড ইউজিং নিউ কেপিটেলিজম টু ৰেফাৰ টু দ্য ব্লেণ্ড অফ এক্সপেনচিভ প্ৰাইভেট এণ্টাৰপ্ৰাইজ এক্সটেনচিভ ছ'চিয়েল ৱেলফেয়াৰ প্ৰগ্ৰামছ ন চ' তেওঁ বিশেষকৈ এই সময়ছোৱাত 1970s আৰু 80s কি হৈছিলে যিবোৰ ৰাষ্ট্ৰ আছিলে ন কেপিটেলিষ্ট ৰাষ্ট্ৰবোৰে কি কৰিছিলে মানুহৰ ৱেলফেয়াৰ স্কীম কিছুমান হাতত লৈছিলে আমাৰ ভাৰতৰ নিচিনা আৰু যে মানুহক সহায় কৰিব লাগে মই যিটো ক'লোঁ বিশ্বযুদ্ধৰ পিছত এটা মন্দা অৱস্থাৰ নিচিনা হৈছিলে আৰু বহুত ৰাষ্ট্ৰই কিন্তু বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্যক ৰেগুলেট কৰিবলৈ তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলৈ বিভিন্ন ধৰণৰ ৱেলফেয়াৰ স্কীম লৈছিলে তেনেকুৱা পেঞ্চন স্কীম হওক ন যিবিলাক আনএমপ্লয়েড মানুহ নিবনুৱাসকলক পেঞ্চন দিয়া বা যিবিলাক অল্ড পেঞ্চন স্কীম ন বিধৱা পেঞ্চন সেইবোৰ আৰু চ' ইট অৰ্গেনাইজ লেবাৰ ৱৰ্কছ ইন পাৰ্টনাৰশ্বিপ উইথ গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ইণ্ডাষ্ট্ৰি ন চ' বিভিন্ন ধৰণৰ পাৰ্টনাৰশ্বিপত কাম কৰিছিলে চ' সেইবোৰ গোটেইখিনি লৈ একচুৱেলি কিছুমান কৈছিলে যে এইটো নতুন ধৰণৰ কেপিটেলিজম কেপিটেলিজমটো থাকিবই মানুহৰ হাতত প্ৰাইভেট মানুহৰ হাততে সম্পত্তি থাকক কিন্তু চৰকাৰে বা ৰাষ্ট্ৰই নিয়ন্ত্ৰণ কৰিব লাগিব ন সেইটো নতুন ধৰণৰ ধাৰণা এটা আহিছিলে যিটো আমি নিঅ' কেপিটেলিজম বুলি কওঁ তাৰপিছত আৰু দুটামান কেপিটেলিজম আছে সেইটো আমি সেইটো আলোচনা কৰি লওঁ সেইটো হ'ল মাৰ্চেণ্টাইল কেপিটেলিজম সেইটো অকল বহুত আগৰ দিনৰ যিটো কেপিটেলিজম আছিলে ৰজাবিলাক যেতিয়া আছিলে বা যেতিয়া হেৰি বেপাৰী আছিলে প্ৰায় 16 আৰু 17 চেঞ্চুৰীত ন মই ইয়াত কোৱাই হৈছে যে মাৰ্চেণ্টেলিজম মানে মাৰ্চেণ্ট ইকনমি বেপাৰী বাণিজ্যিক ডাঙৰ ডাঙৰ মানে তেওঁলোকৰ কৰ্পৰেশ্যন বনাইছিলে যেনেকৈ ইষ্ট ইণ্ডিয়া কোম্পানী যিটো ভাৰতলৈ আহিলে তেনেকৈ ইষ্ট ডাচ কোম্পানী এটা আছিলে যিটো ইণ্ডোনেছিয়ালৈ গ'ল ন চ' এই ডাঙৰ ডাঙৰ কোম্পানীবোৰত কি আছিলে বিভিন্ন ধৰণৰ বেপাৰীয়ে তেওঁলোকে মিলি যুঠীয়াভাৱে কিছুমান মানে উদ্যোগক জন্ম দিছিলে ন শ্বেয়াৰ হোল্ডিং কোম্পানীজ বুলি কোৱা হয় চ' তেওঁলোকে এই গোটেই বিশ্বত মানে বেপাৰটো আগবঢ়াই নিছিলে আৰু তেওঁলোক খুব পলিটিকেলি ছাপৰ্টেড আছিলে তেওঁলোকৰ যিটো ৰাষ্ট্ৰ আছিলে পিতৃ ৰাষ্ট্ৰ হোম কাণ্ট্ৰি যিটো আমি কওঁ তেওঁলোকে কিন্তু ইয়াত ছাপৰ্ট কৰিছিলে এই থিয়ৰিটো এই ধাৰণাটো চ' এইটো বিশেষকৈ ইংলেণ্ড আৰু ফ্ৰান্সৰ পৰা আহিছিলে মাৰ্চেণ্টাইল কেপিটেলিজম তাৰপিছত আমি আহোঁ ছ'চিয়েল কেপিটেলিজম ন ছ'চিয়েল কেপিটেলিজমটো প্ৰায় তোমাৰ ষ্টেট কেপিটেলিজমৰ নিচিনাই হয় কিন্তু ইয়াত অলপ কিছুমান ৱেলফেয়াৰ স্কীমছ থাকে চ' ছ'চিয়েল কেপিটেলিজম লেট কেপিটেলিজম নিঅ' কেপিটেলিজম সিহঁতৰ মাজত কিন্তু কিছু সাদৃশ্য আছে ন বহুত ধৰণৰ চিমিলাৰিটিজ আছে বাট দেন লেট আছ চি হোৱাট ইজ ইট ইট ৱাজ পুট ফৰৱাৰ্ড ইট পুট ফৰৱাৰ্ড এ ষ্ট্ৰং ছ'চিয়েল ছাপৰ্ট নেটৱৰ্ক ফৰ দ্য প'ৰ এনহেঞ্চেড কেপিটেল আউটপুট অষ্ট্ৰেলিয়ান প্ৰাইম মিনিষ্টাৰ কেভিন ৰুড হেজ টাৰ্ম ছ'চিয়েল কেপিটেলিজম উইচ ইনক্লুডছ এ ছিষ্টেম অফ অপেন মাৰ্কেটছ এম্বিগুৱাছলি ৰেগুলেটেড মানে ইয়াত কি থাকিব অপেন মাৰ্কেটটো থাকিবই কাৰণ সেইটো প্ৰাইভেট ছ'চিয়েল মানে কেপিটেলিজম হয় ন এম্বিগুৱাছলি ৰেগুলেটেড বাই এন এক্টিভিষ্ট ষ্টেট কিন্তু লগতে কি থাকিব ৰেগুলেশ্যনটো এটা এক্টিভ ষ্টেট হ'ব লাগিব ন ৰাষ্ট্ৰ এনেকুৱা হ'ব নোৱাৰে যে বজাৰত যি হৈ থাকক ৰাষ্ট্ৰ এৰি দিব নালাগে কৈছে যে এক্টিভলি পাৰ্টিচিপেট কৰিব ইভেন ষ্টেট উইল এক্টিভলি পাৰ্টিচিপেট ইন দ্য ইকনমি ইকনমিক এফেয়াৰ্ছ অফ দ্য নেশ্যন So it is a theory of political science that challenges the idea that the capitalist system is intrinsically aggressive to the goals of socialism. তাৰমানে এই দুটা শব্দটো ন ছ'চিয়েলিজম আৰু কেপিটেলিজম আমি প্ৰায় সিহঁতক কণ্ট্ৰাডিক্টৰী হিচাপে বুজিছোঁ যে সমাজবাদ আৰু পুঁজিবাদটো একেলগে থাকিব নোৱাৰে কিন্তু ছ'চিয়েল কেপিটেলিজমে এটা নতুন ধৰণৰ ধাৰণা দিলে যে নহয় এই দুটা বস্তুটো একচুৱেলি কমপ্লিমেণ্টৰী হ'ব পাৰে ন যদি আমি কিছুমান নতুন ধৰণৰ সুবিধা যদি দিওঁ এই দুটা বস্তু একেলগত কাম কৰিব পাৰিব চ' সেইটো আছিলে নতুন ধৰণৰ এটা চিন্তাধাৰা ছ'চিয়েল কেপিটেলিজমৰ তাৰপিছত যিটো আমি নতুনকৈ এতিয়া আহিছে মানে বিশেষকৈ লাষ্ট 30 ইয়াৰ্ছৰ পৰা আৰম্ভ হৈছে ন সেইটো হ'ল ক্ৰনি কেপিটেলিজম এইটো খুব নতুন হয় এটা দ্য টাৰ্ম ক্ৰনি কেপিটেলিজম হেড মেজ ইম্পেক্ট ইন পাব্লিক এৰিনা চ' এই বস্তুটো কি হয় আমি অলপ চাই লওঁ দ্য টাৰ্ম ইজ ইউজ ইণ্টাৰচেঞ্জেবলি উইথ কৰ্পৰেট ৱেলফেয়াৰ টু দ্য এক্সটেণ্ট ডেট দেৰ ইজ এ ডিফাৰেঞ্চ ইন দ্য ছাবচিডিজ অফ মেজৰ কৰ্পৰেশ্যনছ এক্সক্লুডিং টেক্স লপহোলছ এণ্ড অল মেনাৰ অফ ৰেগুলেটৰী এণ্ড ট্ৰেড ডিচিজন চ' ইয়াত কি হয় So it is used interchangeably with corporate welfare. As you were corporate, dangor dangor je company ase na market koisil Reliance, Tata, India, bahirot je jo Microsoft, Pepsi, hebla to bahut dangor dangor company na gote biswor mane economy hote solwa nisena ke kore. So teuloke ki kore nijo ichha mote kisuman rashtra khon chola heba niti nirdeshona rashtra jetia banay ba amar karjyapalika nirman korte teuloke ada influence ba impact thake. চ' এই যিবোৰ মানে কৰ্পৰেশ্যনবিলাকে কৰে ন সিহঁতক সমালোচনা কৰি কোৱা হয় যে এইটো একচুৱেলি ক্ৰনি কেপিটেলিজম হয় এইটো নামৰ কাৰণে সিহঁতে দেখায় যে আমি দান বৰঙণি দিছোঁ ন আমি দেখিছোঁ বিভিন্ন কোম্পানী এন আৰ এলে হওক বা তেনেকুৱা বিভিন্ন ডাঙৰ ডাঙৰ কৰ্পৰেশ্যনে বহুত জেগাত ছ'চিয়েল কাম কিছুমান কৰে
কিছুমানেতো সঁচাকৈ কৰে বাৰু, কিছুমান পাব্লিক চেক্টৰ কোম্পানী অইল ইণ্ডিয়াই হওক বা NRL সিহঁতে এতিয়াও প্ৰাইভেট হোৱা নাই, কিন্তু বহুত প্ৰাইভেট কোম্পানীয়ে কিছুমান ভাল কাম কৰে ন, টাটা টাটা চান্সে নহওক বা ৰিলায়েন্সে দিয়ে। চ' তেওঁলোকে একচুৱেলি কি কৰে, এইবোৰ বাহিৰৰ পৰা মানে দেখায় যে ৱেলফেয়াৰ স্কিম হাতত লৈছে, কিন্তু ভিতৰৰ পৰা তেওঁলোকে টেক্স ইভেশ্যন, আমি জানো বহুতে টেক্স নিদিয়ে ন, তেনেকুৱা আমাৰ কিং ফিছাৰৰ কি অৱস্থা হ'ল, বিজয় মালিয়া তোমালোকে চবে নাম শুনিছাই চাগে, বহুত কোটি টকা তেওঁ মানে হেৰি হ'ল, নীৰৱ মোদী গীতাঞ্জলি যিটো জুৱেলাৰ আছিলে। চ' তেনেকুৱা ধৰণৰ মানে তেওঁলোকে এটা বেগছ বুদৰেদি কিন্তু সুবিধা বহুত লয় ৰাষ্ট্ৰৰ পৰা। চ' এই যিটো গোটেই ব্যৱস্থাটো বিশেষকৈ নম চমস্কি নামৰ এজন আমেৰিকান মানে দাৰ্শনিক ফিলচফাৰ, তেওঁৱে কিন্তু ইয়াক সমালোচনা কৰি ক্ৰনি কেপিটেলিজম বুলি কৈছিলে। ওৱান অফ দ্য ফিলচফাৰ নম চমস্কি হেজ আৰ্গিউড ডেট ৱৰ্ড ক্ৰনি ইজ চুপাৰফ্লুৱাছ ৱেন ডিছক্ৰাইবিং কেপিটেলিজম। So Burton W has described the term crony capitalism with reference to marketplace without special aid from government, whom he calls market entrepreneurs who succeed by producing a quality product at a competitive price. No, so hetu modeti bujalu. So amak iman bor basically na lage super capitalism ase. Super capitalism bikhekke jitu fascist asile na Benito Mussolini, teo Italy ejon fascist leader asile, ekonaikottabadi leader asile no. চ' তেওঁৱে কৈছিলে যে আমাক কেপিটেলিজমটো কেনেকুৱা হ'ব লাগে, ছুপাৰ কেপিটেলিজম। আৰু এইটো কি বস্তু হয়, হোৱাট ইজ ইট, এ কেপিটেলিষ্ট এণ্টাৰপ্ৰাইজ ৱেন ডিফিকাল্টি এৰাইজেছ থ্ৰ' ইট ছেল্ফ লাইক এ ডেড ৱেট ইন টু দ্য ষ্টেট আৰ্ম ন, দেন ইট ইজ দেন ডেট দ'জ হু ৱান্স ইগন'ৰ দ্য ষ্টেট নাও চিক ইট আউট এক্সিষ্ট। তেওঁলোকে মানে হেৰিক সমালোচনা কৰিছিলে, মুছলনীয়ে যিসকল কেপিটেলিষ্ট মানে মানুহবোৰক সমালোচনা কৰি কৈছিলে ন, তেওঁলোকে যে যেতিয়া বিপদ আহে ৰাষ্ট্ৰৰ ওচৰলৈ আহিব লগা হয়। চ' তেওঁ কৈছে যে ৰাষ্ট্ৰ একচুৱেলি আটাইতকৈ ডাঙৰ কেপিটেলিষ্ট। চ' হি আৰ্গিউড ডেট ইটালিয়ান ফেচিজম ডিড নট ছাপৰ্ট টু ডাইনামিক এণ্ড হিৰোইক কেপিটেলিজম। মুছলনি ষ্ট্ৰংলি ক্ৰিটিচাইজ ছুপাৰ কেপিটেলিজম বাই চেইং ডেট ইটছ ইনস্পিৰেশ্যন জাষ্টিফিকেশ্যন ইজ এন উথোপিয়া। চ' এই ছুপাৰ কেপিটেলিজম ধাৰণাটো তেনেকৈ এটা ফেচিষ্ট ধাৰণাৰ পৰা আহিছে। চ' ইয়াত আমি অলৰেডি চালোৱে ন যে কি ধৰণে কেপিটেলিজম মানে মানুহৰ জীৱনত আহি গ'ল, হিষ্ট্ৰীত আমি গোটেইখিনি চালোৱে। চ' নেক্সট ক্লাছৰ পৰা আমি নতুন এটা টপিকলৈ যাম, সেইটো হ'ল গ্ল'বেলাইজেশ্যন ন, যে বিশ্বায়নৰ ধাৰণাটো, আৰু বিশ্বায়নৰ ধাৰণা যিটো আধুনিক ৰাষ্ট্ৰ তাত কি ধৰণে প্ৰভাৱ পেলাইছে, আধুনিক ৰাষ্ট্ৰবোৰত বিশ্বায়নৰ প্ৰভাৱটো কেনেকুৱা, এইটো আমি নেক্সট ক্লাছত আলোচনা কৰিম। চ' তোমালোকৰ যদি কিবা প্ৰশ্ন আছে ইউ কেন ষ্টিল আস্ক।